হেল্ল' এভৰিৱান ৱেলকাম টু লাৰ্ণিং ই তিয়াছমিন আজি ভিডিঅ'ত আমি চাম ক্লাছ ইলেভেনৰ বায়'লজিৰ চেপ্টাৰ ছিক্সটিন ৰেচন দ্ৰব্য আৰু ইয়াৰ বৰ্জন আজি ভিডিঅ'ত আমি চাম মানৱ দেহৰ ৰেচনতন্ত্ৰ হিউমেন এক্সক্ৰিয়েটৰী ছিষ্টেমৰ বিষয়ে ইয়াৰ আগৰ ভিডিঅ'ত আমি চাইছিলোঁ যিটো আমাৰ প্ৰাণী ৰাজ্য আছে য'ত বিভিন্ন ধৰণৰ প্ৰাণী আছে সেই প্ৰাণীসমূহৰ যিটো পৰ্ব আছে আমি পৰ্ব ৱাইজ চাইছিলোঁ যে প্ৰতিটো পৰ্বত থকা যিবোৰ প্ৰাণী আছে সেই প্ৰাণীসমূহৰ ৰেচম তন্ত্ৰ কেনেকুৱা ধৰণৰ হয় ৰাইট চ' আজি আমি চাম মানৱ দেহত যিটো ৰেচন তন্ত্ৰ আছে অলাগতিয়াল বৰ্জিত পদাৰ্থ উলিয়াই দিয়া যিটো ছিষ্টেম আছে সেইটো কেনেকুৱা ধৰণৰ হয় তাৰ বিষয়ে আমি চাম চ' প্ৰথমতে আমি চিত্ৰৰ সহায়ত চাই লওঁ মানুহৰ ৰেচন তন্ত্ৰটো কেনেকুৱা ধৰণৰ হয় ছ' এইটো হৈছে মানুহৰ মূত্ৰ ৰেচন তন্ত্ৰ য'ত মূত্ৰৰ জৰিয়তে ৰেচন পদাৰ্থসমূহ দেহৰ বাহিৰত উলিয়াই দিয়া হয় চ' এইটো হৈছে মেইন অংগ মানুহ মানুহৰ ৰ ৰেচন তন্ত্ৰৰ ইয়াতে এযোৰ বৃক্ষ আছে এযোৰ বৃক্ষ আছে দুইফালে চোৱা এযোৰ বৃক্ষ আছে আৰু এই যে বৃক্ষ দুটা যে আছে এইটো আমাৰ পেটৰ পিছফালে অৰ্থাৎ পিঠিৰ ফালে অৱস্থিত হয় সো আমার যদি বেকবোন আছে আমার যদি মেরুদণ্ড আছে সেই মেরুদণ্ডর দুই ফালে দুটা কিডনি অবস্থিত থাকে আমার মেরুদণ্ডর দুই ফালে দুটা কিডনি অবস্থিত থাকে আৰু ই বিন যে ধৰণৰ হয় বিন শেপেড হয় আর এটু যদি অংশ আছে কিডনির এটু অংশ হিলিয়াম বুলি কোৱা হয় শিলীয়া মাংস হয় আৰু এই যিটো শিলিয়া মংশ আছে চোৱা শিলীয়া মংশৰ পৰা এটা নলী সদৃশ অংশ ওলাই আহিছে ইয়াক কি বুলি কোৱা হয় মূত্ৰনলী বুলি কোৱা হয় মূত্ৰ নলীও পিয়াৰছত থাকে অৰ্থাৎ এযোৰ মূত্ৰনলী থাকে যেনেকুৱা এযোৰ বৃক থাকে ছয়ফালে দুইফালে চোৱা দুটা মূত্ৰনলী আছে যি দুটা দুটা বৃক্ষৰ সৈতে কানেক্টেড হৈ আছে এই যিটো মূত্ৰনলী আছে মূত্ৰনলীটো আহি পেলাই যিটো অংশত কানেক্টেড হৈছে সেইটো অংশ কি বুলি কোৱা হয় মূত্ৰা হয় কোৱা কয় হয় ইউরেি ব্লাডার বুলি কোৱা হয় এই যিটো মূত্রা আছে এইটো পিয়ার শ্বেপেড হয় এইটো মাস্কুলার অৰ্গেন হয় অর্থাৎ যেতিয়া ইয়ার ভিতৰত কিবা বস্তু আহে মূত্ৰ মূত্র ইয়াৰ ইয়ার আহে তেতিয়া ই ফুলিব ফুলবায় মাস্কুলার হয় আৰু এইটো কানেক্টেড হয় পথৰ সহায়ত এইটো অংশ মূত্ৰ পথ ইউৰেথ্ৰা ইয়ার সহায়ত কানেক্টেড হয় যাৰ জৰিয়তে মূত্র দেহৰ পৰা বাহিৰত তুলাই যায় চ' এইটো হৈছে মেইন অংগ আমাৰ ৰেচন তন্ত্ৰত ইয়াতে আৰু কেইবাটাও অংশ আছে যেনেকুৱা বৃকীয় শীৰা আছে বৃকীয় ধমনী আছে এইবোৰ বৃকীয় ধমনী হয় বৃকীয় শীৰা হয় তাৰপিছত ইয়াতে চোৱা ডাঙৰ নলিসদৃক অংশ আছে যিটো ক্ৰিষ্টীয় মহাধমনী হয় বেইন হয় এইবোৰ তাৰপিছত এইটো হৈছে বৃকৰ কৰ্টেক্স অংশ মাজৰখিনি হৈছে পেলভিছ তাৰপিছত আছে পশ্চাদ মহাশীৰা চ' এই যিবোৰ বিভিন্ন ধৰণৰ অংশ আছে ইয়াত ইয়াতে গ্ৰহণী এটাও আছে অধিব গ্ৰহণী এই বিভিন্ন অংশসমূহৰ বিষয়ে আমি ডিটেইলছত চাম কোনটো অংশ কি হয় কোনটো অংশৰ কি কাম হয় সেই বিষয়ে আমি চাম কেনেদৰে মূত্ৰ উৎপাদন হয় এই অংশসমূহত সেই বিষয়ে আমি চাম চ' ইয়াতে কি কৈছে যে ইয়াতে কি কি প্ৰক্ৰিয়া সংগঠিত হয় চ' আমাৰ যিটো মূত্ৰ আছে মূত্ৰ উৎপাদন কোনটো অংশত হয় মূত্ৰ উৎপাদন হয় আমাৰ যিটো বৃক্ষ আছে বৃক্ষৰ কাম হৈছে কি ইয়াতে মূত্ৰ উৎপাদন হ'ব বৃক্ষত মূত্ৰ উৎপাদন হয় উৎপাদন হোৱাৰ পিছত সেই যিবোৰ বৃক্ষ আছে সেইসমূহ যিবোৰ মূত্ৰনলী আছে মূত্ৰ নলীসমূহৰ মাজেৰে যায় মূত্ৰনলীসমূহৰ মাজেৰে গৈ পেলাই যিটো মূত্ৰথলী আছে ইউৰিনাৰী ব্লাডাৰ সেই মূত্ৰথলীত গৈ পেলাই ই কি হয় জমা হয় তাৰপিছত যিটো মূত্ৰ পথ আছে মূত্ৰ পথৰ সহায়ত ই দেহৰ বাহিৰত ওলাই যায় চ' এইকেইটা হৈছে কি মেইন অংগ মেইন অংগ কি কি আছে বৃক্ষ তাৰপিছত আছে কি মূত্ৰ নলী মূত্ৰথলী আৰু মূত্ৰ পথ মূত্ৰলী মূত্ৰ পথ এইকেইটা হৈছে মেইন অংশ চ' এইবোৰৰ বিষয়ে আমি জানিম যেতিয়া আমি এইবোৰৰ বিষয়ে ডিটেইলছত চাম ভিতৰত আৰু সৰু সৰু চাব পাৰ্ট কিছুমানৰ বিষয়ে আমি জানিব পাৰিম চ' আজি ভিডিঅ' ইয়াতে সামৰিছোঁ ভিডিঅ' ভাল লাগিলে লাইক কৰিব আৰু চেনেল ছাবস্ক্ৰাইব কৰিব থেংক ইউ